नमस्कार दर्शकबृंद, এই ভিডিওটো মই বনাইছো বিশেষকৈ এইচএছএলসি যিসকল কেন্ডিডেট আৰু অভিভাৱক আৰু শিক্ষা বিভাগৰ সকলো ব্যক্তিক উদ্দেশ্য কৰি এই ভিডিঅ'টো বনাইছো আৰু আশা ৰাখিছো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণভাৱে শেষলৈ চাব আৰু ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব যাতে এই যি সমস্যা সম্পৰ্কে আলোচনা কৰিম সকলোৱে বুজি পায় আৰু সমস্যাবিলাক সমাধান হয়। প্ৰথম কথা হৈছে যে এতিয়া যে আমাৰ এইচএছএলসি পৰীক্ষা নহল বা এইচএছৰ পৰীক্ষা নহল, বিশেষকৈ এইচএছএলসিৰ কথা কৈছো, যেতিয়া ৰিজাল্ট দিব তেতিয়া কি হ'ব আপোনালোকে চাওক। যোৱা যি 2019 চনত ইয়াৰ 5% আছিল, ধৰি লওক আপোনাৰ 60.28%, য'ত 3 লাখমান কেণ্ডিডেটে পৰীক্ষা দিছিল। তাৰপিছত আপোনাৰ 2020-ত 3 লাখৰ ওপৰ কেণ্ডিডেটে পৰীক্ষা দিছে আৰু 5% হ'লগৈ মানে 64.80%। গতিকে পাৰ্চেণ্টেজ দিনক দিনে বছৰে বছৰে বাঢ়ি আহিছে। এইবাৰ যিহেতু কৰোণা মহামাৰীৰ কাৰণে আপোনাৰ পৰীক্ষা নহ'ল আৰু পৰীক্ষা এতিয়া ক্লাছ 9ৰ ৰিজাল্টৰ ওপৰত ভিত্তি কৰিয়ে ৰিজাল্টসমূহ দিব খুজিছে, গতিকে এই ৰিজাল্ট যেতিয়া ডিক্লেয়াৰ হ'ব কি সমস্যাৰ সন্মুখীন হ'ব তাকে মই আজি আলোচনা কৰিবলৈ আহিছোঁ। দৰ্শকবৃন্দ, আপোনালোকে চাই আছে পৰিৱৰ্তন আৰু শিক্ষা ইউটিউব অনুষ্ঠান, মই প্ৰেজেণ্ট কৰিছোঁ ডক্টৰ ডলি বুঢ়াগোহাঁই। ঠিক আছে, ভিডিঅ'টোৰ মূল বিষয়লৈ আহোঁ। প্ৰথম কথা হৈছে যে এই যে ক্লাছ 9ৰ যি ৰিজাল্ট, প্ৰিভিয়াছ ৰিজাল্টৰ ওপৰত মানে বেছ কৰি ৰিজাল্ট দিব। হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰতো ক্লাছ 10ৰ মাৰ্কশ্বিটৰ ওপৰত বেছ কৰি ৰিজাল্ট দিব। এতিয়া প্ৰশ্ন হৈছে ক্লাছ 10ৰটোৱে ধৰক ক্লাছ 9ৰ ৰিজাল্টৰ ওপৰত বেছ কৰি যেতিয়া ক্লাছ 10ৰ মেট্ৰিকৰ ৰিজাল্টটো দিব, ইয়াত আচলতে মোৰ মতে কোনো এজন কেণ্ডিডেটক চৰকাৰে ফেইল কৰাব নোৱাৰিব। আৰু যদিহে চৰকাৰে ফেইল কৰায় তেতিয়াহ'লে বহুতো অভিভাৱক আৰু কেণ্ডিডেট হাইকোৰ্টৰ দুৱাৰ টকটকোৱাৰ সম্ভাৱনা আছে। কিয়নো কি বেচিছত যদি এজন ল'ৰা ক্লাছ 9ত ফেইলেই কৰিছে, স্কুলখনে ফেইল বুলিয়ে পঠাই দিছে, কি বেচিছত শিক্ষা বিভাগ আৰু চৰকাৰে সেই কেণ্ডিডেটজনক বা সেই কেণ্ডিডেটবোৰক ফেইল কৰাই দিব? তাৰ কোনো যুক্তি নাথাকিব, কাৰণ ক্লাছ 9ত ফেইল কৰা ল'ৰা এজন ক্লাছ 10ত ফেইল নকৰিব পাৰে, ক্লাছ 9ত পাছ কৰা ল'ৰা এজন ক্লাছ 10ত ফেইল কৰিব পাৰে। গতিকে কোনো যুক্তিতেই চৰকাৰে কোনো এজন কেণ্ডিডেটক ফেইল কৰাব নোৱাৰিব। অৱশ্যে ক্লাছ 9ৰ পাৰ্চেণ্টেজবিলাক চাই পেলাই কাৰোবাৰ পজিশ্যন ওপৰত বা তলত দিব পাৰে, গতিকে সেইটো এটা কথা। আৰু দ্বিতীয়তে হৈছে যেতিয়া 100% পাছ কৰাই দিবলৈ চৰকাৰ বা এডুকেশ্যন বিভাগ বাধ্য হ'ব তেতিয়া কি হ'ব? তেতিয়া হৈছে মানে বৰ্তমান আমাৰ চাফিচিয়েণ্ট বা পৰ্যাপ্ত পৰিমাণে আমাৰ হায়াৰ ছেকেণ্ডেৰী কোৰ্ছ বা স্কুল নাই, চৰকাৰী ক্ষেত্ৰতে হওক আপোনাৰ প্ৰাইভেট অনুষ্ঠানে হওক, যদি 100% পাছ কৰে তেতিয়াহ'লে সেই ল'ৰা ছোৱালীবিলাকক এডমিশ্যন দিবলৈ পৰ্যাপ্ত পৰিমাণে শিক্ষানুষ্ঠান নাই। এতিয়া প্ৰথম কথা হৈছে চৰকাৰী অনুষ্ঠানৰ কথা আলোচনা কৰোঁ। চৰকাৰে ইতিমধ্যে ফ্ৰী এডুকেশ্যন দিছে, ফ্ৰী এডুকেশ্যন দিয়াটোৱেই যথেষ্ট নহয়। ফ্ৰী এডুকেশ্যন দি যদি আপোনালোকে এটা ক্লাছৰুমত ঠাহ কোৱাই ল'ৰা ছোৱালী এডমিশ্যন দিয়ে, হয়তো কোনোবা গাৰ্জেন যাৰ কিছু শিক্ষা দীক্ষা কম আছে বা যিসকলে বুজি কম পায়, যিসকলে চিন্তা চৰ্চা নকৰে, শিক্ষা সম্পৰ্কে তেওঁলোকৰ ইমান নলেজ নাই, তেওঁলোক হয়তো আনন্দিত হ'ব যে মোৰ ল'ৰাটোক চৰকাৰে পৰীক্ষা নিদিয়াকৈ মেট্ৰিক পাছো কৰালে আৰু এতিয়া ফ্ৰী এডুকেশ্যনো দিছে। বহুতো গাৰ্জেন হয়তো আনন্দিত হ'ব, কিন্তু ইয়াত আনন্দিত হ'ব লগা কোনো কথা নাই, তাৰ দ্বাৰা যথেষ্ট ক্ষতি হ'ব। কাৰণ এটা ক্লাছৰুমত ঠাহ খুৱাই ইতিমধ্যে বেছি ল'ৰা ছোৱালী আছে, এতিয়া আৰু বেছি যদি ফ্ৰী এডুকেশ্যন দি পেলাই ঠাহ খুৱাই ল'ৰা ছোৱালীক ক্লাছৰুমত সোমাই থয় আৰু তাৰ অনুপাতে আপোনালোকে যদি যি ক্লাছৰুমৰ ব্যৱস্থা নকৰে তাৰ অনুপাতে চৰকাৰে যদি শিক্ষকৰ ব্যৱস্থা নকৰে, তেতিয়াহ'লে কিন্তু
এই স্কুললৈ যোৱা বহুতো ল'ৰা ছোৱালী কিন্তু বিপথে পৰিচালিত হ'ব। স্কুল যোৱাৰ নামত তেওঁলোকৰ কিন্তু কোনো পঢ়া শুনা নহ'ব, আৰু স্কুলত যেতিয়া ৰেগুলাৰ ক্লাছ নহ'ব, পঢ়া শুনা নহ'ব, বহাৰ জাগা নাথাকিব, কণ্ট্ৰল নাথাকিব, বহুতো ল'ৰা ছোৱালী কিন্তু বিপথে পৰিচালিত হোৱাৰ যথেষ্ট সম্ভাৱনা আছে। গতিকে এই দিশটোলৈ চৰকাৰে যথেষ্ট গুৰুত্ব দিব বুলি আশা ৰাখিলোঁ। ইয়াৰ উপায় হিচাপে চৰকাৰক এটাই ছাজেশ্যন দিওঁ, যিবিলাক হাইস্কুল আছে, চৰকাৰী হাইস্কুল, অনতিপলমে সেইবিলাক আপগ্ৰেডেশ্যন কৰিব লাগে, আৰু আপগ্ৰেডেশ্যন কৰি লৈ মানে যিসকল হাইস্কুল টেট কেণ্ডিডেট আছে, টেট পাছ কৰা কেণ্ডিডেট আছে, তেওঁলোকক অনতিপলমে তেওঁলোকক এপইণ্টমেণ্ট দিব লাগে। তেতিয়াহে চৰকাৰী অনুষ্ঠানবিলাক ভালকৈ চলিব বুলি আশা কৰিব পাৰি। নহ'লে বহুত ল'ৰা ছোৱালীৰ জীৱন ধ্বংস হ'ব। যেতিয়া স্কুল হ'ব, তেওঁলোকক কিন্তু আকৌ তেওঁলোকক ক্লাছবিলাক মনোগ্ৰাহী কৰিবলৈ, তেওঁলোকক স্কুলৰ প্ৰতি আকৰ্ষিত কৰিবলৈ আমাৰ শিক্ষকৰ প্ৰয়োজন হ'ব। এটা ভাল শিক্ষা ব্যৱস্থাৰ, এখন ভাল স্কুল, এটা ভাল ক্লাছৰুমৰ প্ৰয়োজন হ'ব। গতিকে এই দিশটোলৈ চৰকাৰে নজৰ ৰাখিব বুলি আশা ৰাখিলোঁ। দ্বিতীয়তে আৰু এটা দিশলৈ নজৰ ৰাখিবলৈ চৰকাৰলৈ অনুৰোধ জনালোঁ। প্ৰাইভেট স্কুল মানে সকলো স্কুল ভাল নহয়। এখন প্ৰাইভেট স্কুলত হাই ফিজ কিয় লয়? কাৰণ ল'ৰা ছোৱালীবিলাক ইণ্ডিভিজুৱেল কেয়াৰ ল'ব, তেওঁলোকৰ বহাৰ সুবিধাৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ ব্যক্তিগতভাৱে তেওঁলোকৰ পঢ়া শুনাৰ প্ৰতি তেওঁলোকৰ যত্ন ল'ব, তেওঁলোকৰ যিবিলাক পাৰ্চনেল প্ৰব্লেম আছে সেইবিলাক সমস্যাৰ সমাধান কৰি পেলাই ল'ৰা ছোৱালীক পঢ়া শুনাৰ প্ৰতি আগ্ৰহী কৰি আগুৱাই নিবলৈ এটা ধুনীয়া পৰিৱেশত যাতে ল'ৰা ছোৱালী পঢ়িব পাৰে, সেইবাবে প্ৰাইভেট স্কুলৰ ব্যৱস্থা, সেইবাবে প্ৰাইভেট স্কুলত বহুত হাই ফিজ লয়। কিন্তু এতিয়া 100% হোৱাৰ কাৰণে, ইতিমধ্যে মই আগৰ ভিডিঅ'ত কৈছোঁ যে এনেকুৱা বহুতো হাই স্কুল, এনেকুৱা বহুতো জুনিয়ৰ কলেজ আছে প্ৰাইভেট, এনেকুৱা বহুতো হাই স্কুল আছে প্ৰাইভেট যিসকলে নেকি এণ্ট্ৰেন্স পতাৰ ব্যৱস্থা কৰিছে, যিসকলে নেকি পইচাৰ কাৰণে তেওঁলোকে ইতিমধ্যে এডমিশ্যন দিয়াৰ ব্যৱস্থা কৰিছে। প্ৰাইভেট অনুষ্ঠানতো যদি হাই ফিজ লৈ পেলাই ল'ৰা ছোৱালীক বহুত বেছি এটা ক্লাছৰুমত ল'ৰা ছোৱালী এডমিশ্যন দিয়ে, গতিকে লাভৰ ক্ষেত্ৰত কি হ'ব? সেই স্কুলবিলাক ধনী হ'ব, সেই স্কুলৰ অথৰিটি ধনী হ'ব, তাৰ টিচাৰে কিন্তু কোনো মানে চেলাৰী ক্ষেত্ৰত কোনো তেওঁলোকৰ চেঞ্জ নহ'ব, একেধৰণৰ চেলাৰী পাব, তেওঁলোকক মানে নতুন শিক্ষক দি এটা ভাল শিক্ষা দিয়াৰ নিশ্চয় তেওঁলোকে ব্যৱস্থা নকৰিব। তেওঁলোকে আগৰ ধৰণে এটা ক্লাছৰুমত বহুত ল'ৰা ছোৱালী লয় বা এখন অনুষ্ঠানতে বহুত ছেকশ্যন বঢ়াই দি পেলাই তেওঁলোকে ক্লাছ কৰিবলৈ যত্ন কৰিব। গতিকে এই দিশটোলৈও চৰকাৰে চকু ৰাখিব, চৰকাৰে এটা নৰ্মচ এণ্ড ষ্টেণ্ডাৰ্ড দি দিয়ক, প্ৰতিখন প্ৰাইভেট স্কুলে কিমান ল'ৰা ছোৱালী ছায়েন্সত দিব পাৰিব, প্ৰতিখন প্ৰাইভেট স্কুলে আৰ্টছ আৰু কমাৰ্চত কিমান ল'ৰা ছোৱালী এডমিশ্যন দিব পাৰিব, আৰু বেছি দিব হ'লে তেওঁলোকৰ কি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিব লাগিব, সেইখিনি চৰকাৰে নিৰ্ধাৰণ কৰি দিয়ক, যিহেতু প্ৰাইভেট অনুষ্ঠানবিলাকত যথেষ্ট হাই ফিজ লয়। এইখিনিয়ে থাকিল চৰকাৰৰ প্ৰতি মোৰ অনুৰোধ। সদায় শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত মাত মাতি আহিছোঁ, তাৰ মানে এইটো নহয় চৰকাৰখনক আমি বেয়া পাওঁ, চৰকাৰখনক সদায় আমি সহায় সহযোগিতা আগবঢ়াবলৈ নিজৰ মতামত আগবঢ়াইছোঁ, যাতে শিক্ষা বিভাগটো যথেষ্ট উন্নতি হয়। ঠিক আছে, আজিলৈ আহোঁ, ধন্যবাদ।